নমস্কার, জেসিসির সংবাদ পরিক্রমা হইতে স্টুডিওত মই সৌমিত্র। প্রথমতে চাওয়া হোক আজি সংবাদ শিরোনাম। নগাঁও কাগজ কলৰ পেলনীয়া চূণক লৈ দুষ্ট চক্ৰ অবৈধ ব্যৱসায়, শ শ কৃষিভূমিত মাৰাত্মক প্ৰদূষণ। জাগীৰোডত আমচু কৰ্মীৰ প্ৰতিবাদ, বিজেপি নেতাৰ প্ৰতিকৃতি দা। আমলিঘাটত অবৈধ সুৰাৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান, আটক 10 জন লোক। ডিচেম্বৰৰ পৰা ঘৰে ঘৰে উপলব্ধ হ'ব খোৱা পানী, জানিবলৈ দিয়া সংশ্লিষ্ট কৰ্তৃপক্ষই। আৰু জাগীৰোডৰ শিলভাঙাত পথ দুৰ্ঘটনা, ডাম্পাৰে মহতিয়ালে মটৰ গেৰেজ। এতিয়া চাওক বাতৰি বিস্তৃতভাৱে। নগাঁও কাগজ কলৰ পেলনীয়া চূণক লৈ একাংশ দুষ্ট চক্ৰই অব্যাহত ৰাখিছে অবৈধ ব্যৱসায়। পেলনীয়া চূণৰ পৰা সাৰ প্ৰস্তুত কৰি ৰামটাউন শুধাইছে শ শ কৃষকক। দুষ্ট চক্ৰৰ এনে ভয়াৱহ কৰ্মকাণ্ডক লৈ কিন্তু সম্পূৰ্ণৰূপে মৌন হৈ আছে নগাঁও কাগজ কল কৰ্তৃপক্ষ। এনে ক্ষেত্ৰত কল কৰ্তৃপক্ষৰ কোনো বিষয়া কৰ্মচাৰী জড়িত হৈ আছে নেকি, তাক লৈও অৱতাৰণ হৈছে বিভিন্ন প্ৰশ্নৰ। চাওক জেচিচি সংবাদৰ এক প্ৰতিবেদন। পেলনীয়া চূণশিল এতিয়া হৈছেগৈ ৰাসায়নিক সাৰ। ৰাজ্যৰ শ শ কৃষকক ৰামটাঙোন দুষ্ট চক্ৰৰ। এই লৈ মৌন নগাঁও কাগজ কল। নগাঁও কাগজ কলৰ এইটো পেলনীয়া চূণশিলৰ পাহাৰ। এতিয়া ইয়াৰ পৰাই ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ সৰবৰাহ হয় এই চূণশিলৰ পৰা তৈয়াৰী ৰাসায়নিক সাৰ। একাংশ দুষ্ট চক্ৰই অব্যাহত ৰাখিছে এনে অবৈধ ব্যৱসায়। নগাঁও কাগজ কলৰ এই পেলনীয়া চূণশিলবোৰকে চালনীৰে চালিছে এইদৰে, তাৰ পাছত বস্তাত ভৰাই বিক্ৰী কৰি আহিছে ৰাসায়নিক সাৰ হিচাপে। নগাঁও কাগজ কলৰ ব্যাগুম বিষয়া কৰ্মচাৰীৰ চকুৰ সন্মুখতে দুষ্ট চক্ৰই সম্ভৱ কৰি তুলিছে এনে অবৈধ ব্যৱসায়। এই ক্ষেত্ৰত কলটোৰ একাংশ বিষয়া কৰ্মচাৰী জড়িত থকাৰো গুৰুতৰ অভিযোগ উঠিছে। নহলে ভয়াৱহ প্ৰদূষণ সৃষ্টি কৰা এই চূণশিলৰ এনে অবৈধ ব্যৱসায় কেনেকৈ সম্ভৱ? কি কৰে, কি বনায় এইটো? এইটো সাৰ বনায়বিলাক চালি কৰা হয়, হোৱাৰ পিছত আপোনাৰ চাপ্লাই হয় কোম্পানীত, কৰি পেলাই এইটো সাৰ বনায়। ক'ত চাপ্লাই হয়? এই বহুত জেগা জেগা হয়, গুৱাহাটী হয়, নলবাৰী যায়, বহুত জেগা, বিভিন্ন জেগাত যায়। আৰু কি বনাবৰ কাৰণে যায়? সাৰ বনাবৰ কাৰণে কণ্ট্ৰেক্টৰ আছে, ডাঙৰ কণ্ট্ৰেক্টৰ আছে, সি চাপ্লাই দিয়াৰ পৰা এইবিলাক পিটি কিনি তাৰপিছত চালনি কৰা হয়। চালনি কৰাৰ পিছত সৰু সৰু গুটি হয়, তাৰ পেকিং কৰা হয়। পেকিং কৰাৰ পিছত গাড়ী আহে, গাড়ী লোড কৰি দিওঁ, তাৰপিছত গুৱাহাটী আৰু বেলেগ জেগা জেগা লৈ যায়। কি কৰিবৰ কাৰণে লৈ যায়? এইবিলাক সাৰ বনায় আমি শুনিছোঁ। উল্লেখযোগ্য যে প্ৰদূষণ নিয়ন্ত্ৰণ বিভাগৰ এক তথ্য মতে কলটোৰ এই পেলনীয়া চূণশিল অন্যান্য স্থানত ব্যৱহাৰ কৰাটো অতি মাৰাত্মক। তেনে প্ৰেক্ষাপটত এনে চূণশিলবোৰকে ৰাসায়নিক সাৰ হিচাপে তৈয়াৰ কৰি ৰাজ্যৰ বিভিন্ন স্থানত বিক্ৰী কৰা কিদৰে সম্ভৱ হৈছে তাকে লৈ বিভিন্ন প্ৰশ্নৰ অৱতাৰণ হৈছে বিভিন্নজনৰ মনত। ইফালে চূণশিলকে ৰাসায়নিক সাৰ হিচাপে বিক্ৰী কৰি ৰাজ্যৰ শ শ কৃষিভূমি প্ৰদূষণ কৰাৰ লগতে হাজাৰ হাজাৰ কৃষকক ৰামটাঙোন শুধাই আহিছে এই দুষ্ট চক্ৰটোৱে। এতিয়া প্ৰশ্ন হৈছে নগাঁও কাগজ কল কৰ্তৃপক্ষ, কৃষি বিভাগ তথা প্ৰদূষণ নিয়ন্ত্ৰণ বিভাগৰ চকুৰ সন্মুখতে কেনেকৈ সম্ভৱ হৈছে এই অবৈধ ব্যৱসায়? সংশ্লিষ্ট কৰ্তৃপক্ষই কি ব্যৱস্থা গ্ৰহণ কৰিব দুষ্ট চক্ৰৰ বিৰুদ্ধে? এতিয়া চাওঁ হওক পৰৱৰ্তী বাতৰি। জাগীৰোড তথা ইয়াৰ দাঁতি কাষৰীয়া অঞ্চলবোৰত এতিয়া কেৱল অবৈধ সুৰাৰ ৰমৰমীয়া বেহা। ছাত্ৰ সমাজ তথা এক সভ্য সমাজৰ প্ৰতিবন্ধক স্বৰূপ এই ধৰণৰ সুৰা ব্যৱসায়ীৰ বিৰুদ্ধে 23 নৱেম্বৰত আমলিঘাটত চলি আৰক্ষীৰ অভিযান। আৰক্ষীয়ে আটক কৰিলে 10 জন লোকক। অবৈধ সুৰা বিক্ৰেতা আৰু সুৰাসক্ত লোকৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান। এই অভিযান চলিল দেওবাৰে আমলিঘাটত। আৰক্ষীয়ে আটক কৰিলে 10 জন লোকক। উল্লেখযোগ্য যে জাগীৰোড আৰু ইয়াৰ দাঁতি কাষৰীয়া অঞ্চলবোৰত সম্প্ৰতি আবকাৰী বিভাগৰ চূড়ান্ত অকৰ্মণ্যতাৰ পৰিণতিত অলিয়ে গলিয়ে প্ৰচলিত হৈ আহিছে অবৈধ সুৰাৰ ৰমৰমীয়া ব্যৱসায়। এই মদৰ দোকানবোৰ আজি কেইদিনমান আগতে ৰাইজে আহি পেলাই মহিলাসকলে আহি বন্ধ কৰিছে, কিন্তু ইয়াত বিক্ৰী কৰিয়েই থাকে। এক্সাইজ ডিপাৰ্টমেণ্ট তেওঁলোকৰ ফালৰ পৰা ইয়াত কোনো ধৰণৰ অৰিহণা নাই। ইয়াৰ ব্যতিক্ৰম হোৱা নাই আমলিঘাটতো। কিছুদিন পূৰ্বে দুৰ্ঘটনাক কেন্দ্ৰ কৰি আমলিঘাটৰ দৈনিক বজাৰত স্থানীয় মহিলাসকলে অবৈধ সুৰা ব্যৱসায়ীৰ বিৰুদ্ধে উগ্ৰমূৰ্তি ধাৰণ কৰি লণ্ডভণ্ড কৰিছিল একাংশ সুৰা বিক্ৰী কৰা দোকান।
কিন্তু মহিলাসকলৰ এনে প্ৰতিবাদৰ পিছতো এই স্থানত পুনৰ সুৰা ব্যৱসায়ী চক্ৰটোৱে অবৈধভাৱে সুৰা বিক্ৰী কৰি থকা তথ্য লাভ কৰাৰ পিছত জাগিৰোড আৰক্ষীয়ে অভিযান চলাই এই লোকসকলক আটক কৰিবলৈ সক্ষম হয়। মহিলা কমিটি আহি কিনে গোটেই ভাঙি দিলে, ভাঙি দি কিনে এতিয়া মদ ভাঙি কিনে গুচি গ'ল। আকৌ এতিয়া মদৰ বেপাৰ কৰে, কৰাৰ পিছতে তেওঁ এতিয়া মানে বন্ধ নকৰে তেওঁলোকে, সেইকাৰণে আহি কিনে পুলিচ আৰ্মি চি আৰ পি লয় জাগিৰোড থানা পৰে, আহি কিনে তেওঁলোকে ভাঙি দিয়ে। এইটো ভাল পাইছোঁ আমি ভাঙি দিয়াৰ কাৰণে। পিছে আৰক্ষীৰ এনে অভিযানৰ পিছতো বন্ধ হ'বনে অবৈধ সুৰা ব্যৱসায় নে আবকাৰী বিভাগৰ নিৰ্লিপ্ততা তথা সুৰা ব্যৱসায়ীৰে থকা গোপন বুজাবুজিৰ ফলত পুনৰ এইদৰে চলি থাকিব সুৰা ব্যৱসায়? এনে বহু প্ৰশ্ন এতিয়া অৱতাৰণা হৈছে স্থানীয় লোকৰ মাজত। জাগিৰোডৰ শিলভাঙাত যোৱা 25 নৱেম্বৰত সংঘটিত হয় এক পথ দুৰ্ঘটনা। ঘন কুঁৱলীৰ বাবে ডাম্পাৰখনে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষতে থকা এখন মটৰ গেৰেজত খুন্দা দিয়ে। অৱশ্যে এই ঘটনাত কোনো লোক হতাহত হোৱা নাই বুলি জানিব পৰা গৈছে। অতিপাত ঘন কুঁৱলীৰ বাবে মঙলবাৰে নিচেই পুৱাতে জাগিৰোডৰ শিলভাঙাত সংঘটিত হয় এক পথ দুৰ্ঘটনা। AS-21AC-9420 নম্বৰৰ এই ডাম্পাৰখনে পথৰ কাষতে থকা এখন মটৰ গেৰেজ মহতিয়াই নিয়ে। শিলভঙা ফোৰলেন হাইৱেৰ কাষতে থকা এই মটৰ গেৰেজখন ডাম্পাৰখনৰ খুন্দাত চূৰ্ণ বিচূৰ্ণ হয়। অৱশ্যে এই দুৰ্ঘটনাটোত কোনো লোক হতাহত হোৱা নাই। উল্লেখযোগ্য যে ফোৰলেন হাইৱে নিৰ্মাণত থকা বিসংগতিৰ ফলত পথটোত বিভিন্ন সময়ত এনে দুৰ্ঘটনা সংঘটিত হৈ আহিছে বুলি অভিযোগ কৰিছে স্থানীয় ৰাইজে। ইতিমধ্যেই জাগিৰোড আৰক্ষীয়ে দুৰ্ঘটনা সংঘটিত কৰা এই ডাম্পাৰখন জব্দ কৰিছে। আহি পেলাই এটা গাড়ী ব্ৰেক মাৰি আউট গাড়ী পিছফালে মাৰি দিয়ে, এটা গাড়ী সেইফালে সোমাই গ'ল, এটা গাড়ী গেৰেজ ভিতৰত দুটা গাড়ী ভাঙি গৈছে, চব মাৰ কৰি দিলে। চাওক পৰৱৰ্তী বাতৰি। জাগিৰোডত আমচোৰ কৰ্মীসকলে হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। আৰক্ষীৰ সন্মুখতে পুত্তলিকা দাহ কৰি পৰিস্থিতি উত্তপ্ত কৰি তুলিছে। কিন্তু এই পুত্তলিকা কাৰ আৰু কিহৰ বাবে তেওঁলোকৰ এই ক্ষোভ? চাওক। বিজেপিৰ শীৰ্ষ নেতাৰ বিৰুদ্ধে জাগিৰোডত প্ৰতিবাদ। বিজেপিৰ জ্যেষ্ঠ নেতা সুব্ৰমণিয়াম স্বামীৰ এক মন্তব্যক লৈ এই প্ৰতিবাদ কৰিছে জাগিৰোড আমচুৱে। আমচুৰ কৰ্মকৰ্তাসকলে মঙলবাৰে জাগিৰোডৰ ৰাজপথত হাতে হাতে প্লে কাৰ্ড লৈ আনকি সুব্ৰমণিয়াম স্বামীৰ প্ৰতিকৃতিও দাহ কৰে। আৰক্ষীৰ সন্মুখতে আমচুৰ কৰ্মীসকলে বিজেপিৰ জ্যেষ্ঠ নেতাজনৰ প্ৰতিকৃতি দাহ কৰি এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে। উল্লেখযোগ্য যে দুদিন পূৰ্বে অসমলৈ অহা বিজেপিৰ নেতাজনে ৰাজ্যৰ বাংলাদেশী সমস্যাৰ বিষয়টো উত্থাপন কৰি অসমত থকা বাংলাদেশী মুছলমানসকলক হিন্দু ধৰ্ম গ্ৰহণ কৰিবলৈ এক বিতৰ্কিত মন্তব্য কৰিছিল আৰু তাকে লৈ আমচুৰ কৰ্মকৰ্তাসকলে ক্ষুব্ধ হৈ এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। আমাৰ অসম আৰু এই অসমত বিজেপিৰ এজন শীৰ্ষ নেতা তথা সাংসদ সুব্ৰমণিয়াম স্বামী তেখেতে আহি অসমৰ বাতাৱৰণ নষ্ট কৰাৰ কাৰণে যিটো এটা মন্তব্য দিছে যে সকলো মুছলমানে যদি হিন্দু হৈ যায় তেওঁলোকক নাগৰিকত্বৰ প্ৰমাণ দিব, এই কথাটোক আমি ধিক্কাৰ দিছোঁ। এতিয়া সময় শীতৰ, শীত আহে প্ৰকৃতিৰ বুকলৈ, আহে মানুহৰ মাজলৈ। এনে সময়তে বনভোজ প্ৰেমীসকলৰ মাজলৈ আহে সুকীয়া মাদকতা। এনে মাদকতা উপভোগ কৰিবলৈ বনভোজ প্ৰেমীসকলে ভিৰ কৰেহি প্ৰকৃতিৰ অপৰূপ সৌন্দৰ্যৰে ভৰপূৰ পৰ্বত পাহাৰৰ নামনি, ঐতিহাসিক স্থান, নৈ চাপৰি ইত্যাদি স্থানত। পিছে এনে বনভোজ প্ৰেমীক আদৰিবলৈ এইবাৰ ব্যাপক প্ৰস্তুতি চলাইছে আমচৈ শিৱকুণ্ড উন্নয়ন সমিতিয়ে। শীতৰ বতৰত বনভোজৰ আমেজেই সুকীয়া। কৰ্মময় জীৱনৰ পৰা ক্ষন্তেক আঁতৰি বিভিন্ন ঐতিহাসিক স্থান, প্ৰকৃতিৰ ৰম্যভূমি, সেউজ পৰিৱেশ ইত্যাদি স্থানত বনভোজ খোৱাৰ বাবে প্ৰধানকৈ শীতৰ বতৰত বিভিন্ন লোকৰ যেন এক প্ৰকাৰ পৰম্পৰাত পৰিণত হৈছে। এয়া ইতিহাস প্ৰসিদ্ধ তথা প্ৰকৃতিৰ ৰম্যভূমি শিৱকুণ্ড। নগাঁও জিলাৰ আমচৈত অৱস্থিত এই শিৱকুণ্ডত বনভোজ খোৱাৰ বাবে প্ৰতি বছৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আগমন ঘটে অগণন লোকৰ। এইবাৰো বনভোজ প্ৰেমী লোকক আদৰাৰ বাবে ব্যাপক প্ৰস্তুতি চলাইছে ঐতিহাসিক শিৱকুণ্ড উন্নয়ন সমিতিয়ে।
বনভোজপ্রেমী লোকসকলে যাতে শিবকুণ্ডলৈ আহি কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি যোৱা 23 নৱেম্বৰত শিবকুণ্ড উন্নয়ন সমিতিৰ উদ্যোগত এখন সাধাৰণ সভা অনুষ্ঠিত হৈ যায়। টংকেশ্বৰ কলিতাৰ সভাপতিত্বত অনুষ্ঠিত এই সভাত উদ্দেশ্য ব্যাখ্যা কৰে মোহন সেনাপতিয়ে। সভাত হাতবৰ গাঁও পঞ্চায়তৰ সভাপতি প্ৰমুখ্যে ভালেসংখ্যক লোক উপস্থিত থাকি শিৱকুণ্ডৰ বিভিন্ন এলেকা পৰিষ্কাৰ কৰা পৰিলক্ষিত হয়। আগন্তুক সময়ত বিভিন্ন প্ৰান্তৰ বনভোজপ্ৰেমী লোকসকলক এইদৰে আদৰিবলৈ লোৱা প্ৰচেষ্টাক শলাগ লৈছে বিভিন্নজনে। পরবর্তী বাতৰি, জাগীৰোড আৰু ইয়াৰ দাঁতি কাষৰীয়া অঞ্চলসমূহত অব্যাহত আছে স্বচ্ছ ভাৰত অভিযানৰ কাৰ্যসূচী। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ স্বচ্ছ ভাৰত অভিযানক সঁহাৰি জনাই স্থানীয় বিভিন্ন দল সংগঠনে নিজৰ অঞ্চলটোক পৰিষ্কাৰ কৰি ৰখাত ব্যস্ত হৈ পৰিছে। স্বচ্ছ ভাৰত অভিযানৰ এক ৰিপৰ্ট। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশবাসীক আহ্বান জনোৱা স্বচ্ছ ভাৰত অভিযানৰ প্ৰভাৱ এতিয়া গাঁৱে ভূঞে। প্ৰধানমন্ত্ৰীৰ আহ্বানক সঁহাৰি জনাই এইসকল লোকে নিজৰ গাঁওখন পৰিষ্কাৰ কৰিবলৈ সমূহীয়া প্ৰচেষ্টা অব্যাহত ৰাখিছে। এই ছবি নেলি গাঁও পঞ্চায়তৰ অন্তৰ্গত বৰখাল অঞ্চলৰ। বৰখাল কালী মন্দিৰ প্ৰাংগণকে ধৰি গাঁওখনৰ বাট পথসমূহ নিকা কৰাৰ কামত আগবাঢ়ি আহিছে গাঁওবাসী। অঞ্চলটোৰ বিজেপি কৰ্মীসকলৰ নেতৃত্বত স্বচ্ছ ভাৰত অভিযানৰ মাধ্যমেৰে গাঁওখনৰ জাবৰ জোথৰ পৰিষ্কাৰ কৰিছে। এইদৰে নৰেন্দ্ৰ মোদীৰ স্বচ্ছ ভাৰত অভিযানৰ ইয়াত শুভাৰম্ভণি কৰিলোঁ আৰু ইয়াৰ আগতেও আমি অন্যান্য ৱাৰ্ডবিলাকত কৰিছোঁ নেলি পঞ্চায়তৰ। আৰু ইয়াৰ জৰিয়তে ভৱিষ্যৎ দিনত যেনে আমাৰ মানুহবিলাকে নিজৰ পদূলি আৰু মন্দিৰ স্কুল আদি চাফ চিকুণ কৰি ৰাখিব পাৰে। বিজেপিৰ 2 নম্বৰ ৱাৰ্ডৰ কৰ্মীখিনিক লৈ স্বচ্ছ ভাৰত অভিযান আৰম্ভ কৰি এই অভিযান সফল হোৱাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰি এই অভিযান আজি আৰম্ভ কৰিলোঁ। ইফালে স্বচ্ছ ভাৰত অভিযানৰ এই দৃশ্য দেওশালৰ। দেওশালৰ এই লোকসকলেও দেশ তথা ৰাজ্যখনৰ অন্যান্য প্ৰান্তৰ দৰে বিভিন্ন অংশ পৰিষ্কাৰ কৰিবলৈ হাতে হাতে ঝাৰু লৈ ওলাই আহিছে ৰাজপথলৈ। মন কৰিবলগীয়া যে এই চাফাই অভিযানত পুৰুষতকৈ মহিলাৰ সংখ্যাধিকৈ বিশেষ তাৎপৰ্য বহন কৰিছে। আজি দেওশাল পঞ্চায়ত অন্তৰ্গত আমাৰ 9 নং ৱাৰ্ডত সকলো ৰাইজে মিলি যিটো আমাৰ মহাত্মা গান্ধীৰ নেতৃত্ব মোদী প্ৰধানমন্ত্ৰীয়ে চাফাই অভিযানৰ স্বচ্ছ ভাৰত অভিযান কাৰ্যসূচী নেতৃত্ব আমি দেওশাল সকলো ৰাইজে দলে বলে ওলাই আহি আমাৰ চাফাই অভিযানত অংশগ্ৰহণ কৰিছোঁ। জাগীৰোড সমষ্টিৰ দেওশাল পঞ্চায়তৰ 9 নং ৱাৰ্ডৰ স্বচ্ছ ভাৰত অভিযান চলিছে, সেয়েহে আজি কাৰ্যসূচী লোৱা হৈছিলে। আনহাতে মায়ঙতো যোৱা 23 নৱেম্বৰ তাৰিখে ভাৰতীয় জনতা পাৰ্টীৰ মায়ং স্থানীয় সমিতিৰ উদ্যোগতো চলোৱা হয় এক চাফাই অভিযান। এই উপলক্ষে মায়ং ৰাজহুৱা প্ৰেক্ষাগৃহ, মায়ং থানাৰ চৌহদ, ভাৰতীয় ষ্টেট বেংকৰ চৌহদ তথা মায়ং বজাৰত এই চাফাই অভিযানত অংশ লয় বহু লোকে। একেদৰে বুধবাৰে পুৱা জাগীৰোড কিশোৰ ক্লাব ৰোডতো পৰিলক্ষিত হ'ল স্বচ্ছ ভাৰত অভিযানৰ কাৰ্যসূচী। স্থানীয় বিজেপিৰ কৰ্মকৰ্তাসকলে বুধবাৰে পুৱাই পথলৈ ওলাই আহি হাতে হাতে ঝাৰু লৈ পুৰুষ মহিলাসকলোৱে অংশগ্ৰহণ কৰে এই কাৰ্যসূচীত। স্থানীয় কমিটিৰ অন্তৰ্গত পঞ্চায়তসহ আমি ভাৰতীয় জনতা পাৰ্টীৰ কৰ্মী তথা শুভাকাংক্ষীসকলে মিলিত হৈ আমি এই ভাৰত নিৰ্মাণ স্বচ্ছ অভিযানৰ কাৰণে আমি অংশীদাৰ হিচাপে আজি নিৰ্মাণৰ কাৰণে কাম আৰম্ভ কৰিছোঁ। আমি স্বচ্ছ ভাৰত অভিযান মৰিগাঁও ৰোডৰ পৰা আমি ইস্পাত মিল কলনীলৈকে আমি চাফাই অভিযান হাতত লৈছোঁ। মোদী চৰকাৰে আমাক গোটেইখন পৃথিৱীখন চাফা কৰিবলৈ দিছে, সেইকাৰণে আমি একগোট হৈ গোটেইখিনি আহি পেলাই চাফা কৰিবলৈ ওলাই আহিছোঁ। আঘোণৰ সপোন ছবিখন এতিয়া বিচাৰিলেই পাব পাৰি গাঁৱে ভূঞে। আঘোণ সোমাল আৰু সোণোৱালী ধাননিত এতিয়া কৃষক দাৱনীৰ সঘন অহা যোৱা। চাওঁহক জেচিচি
চাৰে চাৰি কোটি টকা ব্যয় সাপেক্ষে সোণাইকুছি পাহাৰত নিৰ্মাণ কৰা পানী যোগান আঁচনিখন শীঘ্ৰে কাৰ্যকৰী কৰাৰ কথা ব্যক্ত কৰিলে সংশ্লিষ্ট কৰ্তৃপক্ষই। তাকে লৈ দীৰ্ঘদিন ধৰি বিশুদ্ধ খোৱা পানীৰ পৰা বঞ্চিত জাগীৰোদবাসীয়ে আগন্তুক ডিচেম্বৰ মাহত ঘৰে ঘৰে লাভ কৰিব এই সুবিধা। সোণাইকুছি পাহাৰত অৱস্থিত বিশুদ্ধ খোৱা পানী যোগানৰ আঁচনিখনক লৈ বিভিন্ন সময়ত অব্যাহত থকা বাদ প্ৰতিবাদৰ মাজতে বুধবাৰে মৰিগাঁও জিলাৰ জনস্বাস্থ্য কাৰিকৰী বিভাগে এই আঁচনিখনৰ পৰা শীঘ্ৰে জাগীৰোদবাসীয়ে উপকৃত হোৱা বুলি ঘোষণা কৰিছে। পানী যোগান আঁচনিখনৰ এক কক্ষত অনুষ্ঠিত এখন সভাৰ জৰিয়তে এই কথা জানিব পৰা গৈছে। বিভাগটোৰ শীৰ্ষ বিষয়া অভিযন্তা মায়ং ৰাজচক্ৰৰ চক্ৰ বিষয়া উপস্থিত থকা সভাখনত আঁচনিখনৰ নিৰ্মাণ সমিতিৰ বিভিন্ন বিষয়ববী আদিও উপস্থিত থাকে। এই সভাতেই আগন্তুক ডিচেম্বৰ মাহত আঁচনিখনে পূৰ্ণতা লাভ কৰি ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী যোগানৰ ব্যৱস্থা কৰিব বুলি অৱগত কৰে। কাৰণ খৰালি বতৰত ইয়াত পানী আমি টেংকাৰ দি পানী দিছোঁ, গতিকে আমি যিহেতু ৰেডি হৈছে আমি দৌৰি থাকিব বিচাৰোঁ। একেদিনাই এইটো সময় নাপায়, লাহে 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 পাব। ডিচেম্বৰ মাহতে আমি 50% মানুহে ডিচেম্বৰ মাহত পাই যাব। পিছে বিভাগীয় কৰ্তৃপক্ষৰ এই ঘোষণা প্ৰকৃততে কিমান দূৰ কাৰ্যকৰী হয় সেয়া হ'ব লক্ষণীয়। অভিযন্তা মহোদয়ে আমাক জানিবলৈ দিয়া মতে 30 ডিচেম্বৰৰ পৰা তেওঁলোকে পানী খুৱাম বুলি কৈছে, আৰু সেয়েহে আজি এখন তেওঁলোকে কমিটি মাতি এই বৈঠক আৰম্ভ কৰিছে। গতিকে আমি পৰৱৰ্তী সময়ত এই পানী কেনেকৈ খুৱায় বা কি ধৰণে তেওঁলোকে ৰাইজক সা সুবিধা দিয়ে আমি নিৰীক্ষণ কৰি থাকিম। চাওঁ পৰৱৰ্তী বাতৰি। অসমৰ ৰাজ্যিক ট্ৰেড ইউনিয়ন যৌথ কৰ্মমঞ্চই গণ সজাগতা সৃষ্টি আৰু শ্ৰমিক কৰ্মচাৰীসকলক সংগঠিত কৰাৰ উদ্দেশ্যে ৰাজ্যজুৰি অব্যাহত ৰাখিছে বিভিন্ন প্ৰচাৰ অভিযান। ইয়াৰ অংশস্বৰূপে বহুকেইটা ট্ৰেড ইউনিয়নৰ যৌথ প্ৰচেষ্টাত বুধবাৰে জাগীৰোডত এখন সজাগতা সভা অনুষ্ঠিত হৈ যায়। আন্তৰ্জাতিক শ্ৰমিক সন্থাৰ কনভেনশ্যন C87 আৰু C98ৰ মান্যতা আৰু কাৰ্যকৰীকৰণৰ সন্দৰ্ভত বুধবাৰে জাগীৰোডত এখন সভা অনুষ্ঠিত হয়। ভাৰত চৰকাৰে আজিলৈ আন্তৰ্জাতিক শ্ৰমিক সন্থাৰ মূল কনভেনশ্যন 87, সন্থাৰ স্বাধীনতা ও সংগঠিত হোৱা অধিকাৰ C98ৰ সামূহিক অধিকাৰক মান্যতা নিদিয়াক লৈ এই সভাখন অনুষ্ঠিত হয়। অসম তথা উত্তৰ পূব ট্ৰেড ইউনিয়নসমূহৰ যৌথ মঞ্চৰ উদ্যোগত অনুষ্ঠিত সভাখনত যোৱা দুটা দশকত সংখ্যাগৰিষ্ঠ শ্ৰমজীৱী মানুহৰ আৰ্থসামাজিক অৱস্থাৰ অধোগতি দিশলৈ যোৱা বিষয়টোক লৈ আলোচনা কৰা হয়। সেয়ে ৰাষ্ট্ৰীয় ট্ৰেড ইউনিয়নসমূহ যেনে AITUC, INTUC, BHMS, CITU, AICCTU, AIUTC, TUCC আৰু UTUCক লৈ গঠিত যৌথ কৰ্মমঞ্চ অসমে এইদৰে সভা অনুষ্ঠিত কৰি গণ সজাগতা সৃষ্টিৰ কাৰ্যসূচী হাতত লৈছে। কেন্দ্ৰীয় ট্ৰেড ইউনিয়নসমূহে ঐক্যবদ্ধ হৈ ভাৰতবৰ্ষত প্ৰতিবাদ দিৱস সংগঠিত কৰাৰ কাৰণে সিদ্ধান্ত হৈছে। আমাৰ এই দাবীক যেনেকৈ কেন্দ্ৰীয় ট্ৰেড ইউনিয়ন সংগঠনবিলাকে সমৰ্থন কৰে আৰু আমিও আজি এই প্ৰচাৰ অভিযানৰ জৰিয়তে অহা 5 ডিচেম্বৰ তাৰিখে ভাৰতবৰ্ষত যি প্ৰতিবাদ দিৱস অনুষ্ঠিত হ'ব সেই প্ৰতিবাদ দিৱস গুৱাহাটীতো সংগঠিতভাৱে আমি আয়োজিত কৰিম। এতিয়া চাওঁ সংক্ষিপ্ত ৰূপত কেইটামান খবৰ। পশুপালন তথা দুগ্ধ উৎপাদনৰ জৰিয়তে বিশেষভাৱে সফলতা লাভ কৰা জাগীৰোডৰ তপন উপাধ্যায়ক 2012-13 বৰ্ষৰ বাবে মৰিগাঁও জিলাৰ মায়ং উন্নয়ন খণ্ডৰ ভিতৰত এজন শ্ৰেষ্ঠ কৃষক তথা পশুপালক হিচাপে পুৰস্কৃত কৰা হৈছে। ভাৰত চৰকাৰৰ কৃষি প্ৰযুক্তি ব্যৱস্থাপনা অভিকৰণৰ উদ্যোগত চৰকাৰীভাৱে এই বঁটা তথা পুৰস্কাৰ প্ৰদান কৰিছে তপন উপাধ্যায়ক। এই বঁটা তথা মানপত্ৰৰ লগত আছে 10,000 টকা। উল্লেখযোগ্য যে দীৰ্ঘদিন ধৰি পশুপালনৰ জৰিয়তে মৰিগাঁও জিলাখনতে আদৰ্শস্বৰূপ হৈ পৰা শ্ৰেষ্ঠ কৃষকৰ বঁটা লাভ কৰা তপন উপাধ্যায়ে নিজৰ মত ব্যক্ত কৰি যুৱ প্ৰজন্মক এই পশুপালনৰ জৰিয়তে স্বাৱলম্বী হ'বলৈ আহ্বান জনায়। কিছুমান পুনে গৈছে, কোনোবা হায়দৰাবাদ গৈছে চাকৰিৰ কাৰণে। নিষ্ঠাৰ সহকাৰে, অনেষ্টলি আৰু পৰিশ্ৰম সহকাৰে যদি গোপালনক নিজৰ ব্যৱসায় হিচাপে লয়, তেওঁলোকে কোনো ইনকাম কৰিবৰ কাৰণে অসমৰ বাহিৰত যাবলগীয়া নহয়। জাগীৰোডস্থিত নগাঁও কাগজ কলৰ পেলনীয়া চূণশিলে 37 নং ৰাষ্ট্ৰীয় ঘাইপথটো বিপদজনক কৰি পেলোৱাক লৈ যোৱা 21 নৱেম্বৰত এক মাৰপিটৰ ঘটনা সংঘটিত হয়। কাগজ কলাৰ পৰা বৰ্জিত চূণশিল ট্ৰাকত এনেদৰে অতিমাত্ৰাত বোজাই কৰি নিয়াৰ ফলতেই ৰাষ্ট্ৰীয় ঘাইপথটোৰ ওপৰত পৰি যোৱাত পথটো বিপদজনক হৈ পৰাৰ লগতে পথচাৰীৰ বাবেও অসুবিধাজনক হৈ পৰে।
আৰু এই কাৰ্যক বাধা দিয়াৰ বাবে আমচোৰ জাগিৰোড আঞ্চলিকৰ এই দুই সদস্যক মারপিট কৰাৰ অভিযোগ কৰে সুনহিলৰ ঠিকা লোৱা ঠিকাদাৰৰ বিৰুদ্ধে। গুণ্ডা বাহিনী পঠাই দিছে, বলৰ গাড়ীত কৰি প্ৰায় 7-8 জন মানুহ আহিছে, হকী ষ্টিক টিষ্টিক লৈ ওলাইছে, ওলাই আহি লৈ মোক আৰু আৰিফক অকলে পাই তেওঁলোকে ইয়াতে আক্ৰমণ কৰি দিছে। এই ঘটনাক লৈ আমচোৰ নেতাসকলে নগাঁও কাগজ কলৰ সন্মুখত এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰি দোষীক শাস্তি দিয়াৰ দাবী কৰে। মন কৰিবলগীয়া যে কোনো নীতি নিয়ম নামানি অত্যাধিক বুজাই কৰি কাগজ কলৰ পেলনীয়া চূণশিল মইমতালিৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে অনা নিয়া কৰি ঠিকাদাৰে পথটো বিপদজনক কৰি পেলাইছে। কিন্তু এই প্ৰতিবাদৰ পিছত কি ব্যৱস্থা ল'ব কৰ্তৃপক্ষই সেয়া হ'ব লক্ষণীয়। আমি এটা জাগৰ আঞ্চলিক আঞ্চলৰ পৰা দাবী জনাইছোঁ, অতি শীঘ্ৰে এই ৰাস্তাটো চাফাই কৰি দিব লাগে। আৰু এই আপোনাৰ 4-5-6 জনীয়া যি গুণ্ডা বাহিনী আজি আমাৰ সাধাৰণ সম্পাদক ইমৰান চৰকাৰক প্ৰহাৰ কৰিছে, সিহঁতক জাগৰ আৰক্ষী থানা আমি এটা দাবী জনাইছোঁ, সিহঁতক উচিত শাস্তি দিব লাগে। জাগিৰোডৰ কাহিকুচিত থকা চৌধুৰী কোচিং চেণ্টাৰৰ উদ্যোগত যোৱা 23 নৱেম্বৰত আকাশ নেশ্যনেল টেলেণ্ট হান পৰীক্ষা অনুষ্ঠিত কৰা হয় জাগিৰোড বাপুজী হিন্দী হাইস্কুলত। মেডিকেল ইঞ্জিনিয়াৰিং IIT JEEৰ যোগ্য প্ৰাৰ্থী নিৰ্বাচনৰ বাবে এই পৰীক্ষা অনুষ্ঠিত কৰা হয়। জাগিৰোডত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত কৰা এই পৰীক্ষাত ভালেসংখ্যক স্থানীয় ছাত্ৰ ছাত্ৰী অৱতীৰ্ণ হয়। চৌধুৰী কোচিং চেণ্টাৰৰ উদ্যোগত আকাশ নেশ্যনেল টেলেণ্ট হাউচ টেলেণ্ট হান এক্সাম এখন পতা হৈছে আৰু এই এক্সামটো বিশেষকৈ টেলেণ্টেড ল'ৰা ছোৱালীৰ ইন হাণ্টৰ কাৰণে বিচৰা যায়, যাতে সেইবোৰ ল'ৰা ছোৱালীয়ে ভৱিষ্যতলৈ কিবা এটা সুবিধা পায়, তেওঁলোকে যিবোৰ ভাল এক্সাম কৰে, ভাল মাৰ্ক পায়, সেইবোৰে ভৱিষ্যতলৈ সিহঁতৰ এটা ফ্ৰী মেডিকেল আৰু ইঞ্জিনিয়াৰিং ফ্ৰী পঢ়িবলৈ পাব। আৰু সেই বিষয়ে সিহঁতক ভাল ফ্ৰী হিচাপে সিহঁতক কিছুমান সুবিধা সুযোগ সুবিধা দিয়া হ'ব। জাগিৰোডৰ টৰঙাপাৰত অৱস্থিত শ্মশানথলীত যোৱা 20 নৱেম্বৰত কালী পূজা উপলক্ষে বিভিন্ন কাৰ্যসূচী অনুষ্ঠিত কৰা হয়। কালী পূজাৰ বিভিন্ন মাংগলিক কাৰ্যসূচী অনুষ্ঠিত হোৱাৰ পাছত এখন সভাও অনুষ্ঠিত হয়। টৰঙাপাৰ শ্মশান উন্নয়ন সমিতিৰ উদ্যোগত অনুষ্ঠিত এই সভাত জাগিৰোডৰ বিধায়ক বিবেকানন্দ দলৈ, পালিগুৰি পঞ্চায়তৰ সভাপতি প্ৰমুখ্যে শ্মশান উন্নয়ন সমিতিৰ বিভিন্ন বিষয়ববীয়া উপস্থিত থাকে। শ্মশানৰ বিভিন্ন দিশ উন্নয়নৰ এক আলোচনাৰ পিছতে এখন সাংস্কৃতিক অনুষ্ঠানৰো আয়োজন কৰে উদ্যোক্তাসকলে। আজিৰ সংবাদ পৰিক্ৰমা ইমানতে সামৰিছোঁ। জাগিৰোড, মৰিগাঁও আৰু ইয়াৰ কাষৰীয়া বিভিন্ন অঞ্চলৰ বাবাজীৰ বাবে আপোনালোকে চাবলৈ নাপাহৰিব আপোনালোকৰ প্ৰিয় অনুষ্ঠান JSSC সংবাদ পৰিক্ৰমা, প্ৰতি বুধবাৰে সন্ধিয়া আৰু বৃহস্পতিবাৰে পুৱা আপোনালোকৰ প্ৰিয় চেনেল JSSC-ত। আপোনালোকে বাতৰিৰ বাবে লগ ইন কৰিব পাৰে www.jssc.news.com। নমস্কাৰ।